নমস্কাৰ আপোনালোকৰ মাজৰ কেইবাজনো ভিউৱাৰ্ছে মোক ৰিকুৱেষ্ট কৰি আছিল যে নর আমি ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ ওপৰত এটা ডিটেইলছ ভিডিও বনাব লাগে গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো আপোনালোকে নিশ্চয় ভাল পাব আৰু এই ভিডিওটোৰ পৰা আপোনালোকে ডেফিনেটলি জানিব পাৰিব আমি নর ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটো আপোনালোকে লাইক আৰু শেয়াৰ কৰি যাব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব আৰু যদি আপোনালোকে অনলাইন মাধ্যমৰ জৰিয়তে স্পোকেন ইংলিশ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰক আমাৰ ফালৰ পৰা আপোনালোকক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া কথা হল আমি যেতিয়া কোনো এটা বাক্যত নর ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কেইটামান সাধাৰণ কথাৰ বিষয়ে জানিব লগা হয় সো কি এই সাধাৰণ কথা আমি দুটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো সো আপোনালোকে স্ক্ৰিনত এটা সেন্টেন্স দেখিছে প্ৰথম সেন্টেন্সটো আছে হি কল্ড মি Second sentence to আছে he informed me তেওঁ মোক ফোন কৰিছিল তেওঁ মোক খবৰ দিছিল সো এই বাক্যটোটা যেতিয়া আমি দুইটা বাক্য সংযোগ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি and as a conjunction হিচাপে ব্যৱহাৰ কৰো তেতিয়া আমি বাক্যটো কম যে he called me and informed me he called me and informed me তেওঁ মোক ফোন কৰিছিল আৰু খবৰ দিছিল এতিয়া সক এই বাক্য দুটা দুইটাই পজিটিভ সেন্টেন্স গতিকে আমি and as a conjunction হিচাপে ব্যৱহাৰ কৰিলো যদি এই বাক্য দুটাৰ এটা বাক্য আমি পজিটিভ হিচাপে লওঁ অন্যটো বাক্য নেগেটিভ হিচাপে লওঁ তেতিয়া আমি কি কম he called me he didn't inform me he called me he didn't inform me তেওঁ মোলৈ ফোন কৰিছিল তেওঁ মোক খবৰ দিয়া নাছিল এই বাক্য দুটা যেতিয়া আমি সংযোগ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি কেতিয়াও and as a conjunction হিচাপে ইউজ কৰিব নোৱাৰো কাৰণ প্ৰথম স্টেটমেন্টটো বেলেগ আৰু সেকেন্ড স্টেটমেন্টটো সম্পূৰ্ণ বেলেগ এটা পজিটিভ স্টেটমেন্ট এটা নেগেটিভ স্টেটমেন্ট সো তেনেকুৱা ক্ষেত্ৰত আমি সদায় but as a conjunction হিচাপে ব্যৱহাৰ কৰোঁ তেনে ক্ষেত্ৰত আমি ক'ব লাগিব He called me but he didn't inform me. He called me but he didn't inform me. তেওঁ মোলৈ ফোন কৰিছিল কিন্তু তেওঁ মোক খবৰ দিয়া নাছিল এনেদৰে আমি বাক্যটো ক'ব লাগিব সো এটা সক এই দুইটা বাক্য যদি আমি নেগেটিভ কৰি লওঁ মই যদি কওঁ he didn't call me Second sentence to যদি কওঁ he didn't inform me he didn't call me he didn't inform me দুটা নেগেটিভ স্টেটমেন্ট যেতিয়া আমি দুটা নেগেটিভ স্টেটমেন্ট এটা কনজাংশনৰ সহায়ত একেলগে ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি নৰটো ব্যৱহাৰ কৰিব পাৰো সো তেনে ক্ষেত্ৰত আমি কেনেদৰে নৰটো ব্যৱহাৰ কৰিম সো ফাৰ্স্ট স্টেটমেন্টটো সক কি কৈছে তেওঁ মোলৈ ফোনো কৰা নাছিল তেওঁ মোক খবৰো দিয়া নাছিল এনেদৰে আমি বাক্যটো ক'ব লাগিব সো তেতিয়া আমি বাক্যটোত কি কৰিম আমি কম he didn't call me তাৰ পিছত আমি ব্যৱহাৰ কৰিম nor তাৰ পিছত আমি নেক্সট স্টেটমেন্টটো ব্যৱহাৰ কৰিম তেতিয়া আমি কম did he inform he didn't call me nor did he inform তেওঁ মোলৈ ফোনো কৰা নাছিল তেওঁ মোক খবৰো দিয়া নাছিল এতিয়া সক এনে ধৰণৰ দুইটা স্টেটমেন্ট যদি নেগেটিভ হয় তেনেকুৱা ক্ষেত্ৰত আমি nor ব্যৱহাৰ কৰিলো সো সদায় মনত ৰাখিব প্ৰথম স্টেটমেন্টটো নেগেটিভ হ'ব লাগিব সেকেন্ড স্টেটমেন্টটো নেগেটিভ হ'ব লাগিব আৰু যেতিয়া আপুনি প্ৰথম স্টেটমেন্টৰ পিছত nor ব্যৱহাৰ কৰি সেকেন্ড স্টেটমেন্টটো ইউজ কৰিব সদায় মনত ৰাখিব নৰৰ পিছত আপুনি প্ৰথমতে হেল্পিং ভাৰ্বটো ব্যৱহাৰ কৰিব লাগিব বা হেল্পিং ভাৰ্ব নাথাকিলে আপুনি do did does ব্যৱহাৰ কৰিব লাগিব তাৰ পিছত আপুনি সাবজেক্ট তাৰ পিছত আপুনি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আপোনালোকে স্ক্ৰিনত ষ্ট্ৰাকচাৰটো দেখি আছে ষ্ট্ৰাকচাৰটো মনত ৰাখি লব এতিয়া দুই চাৰিটা এক্সাম্পল চাওঁ যাতে আপোনালোকৰ বাবে কনসেপ্টখিনি সহজ হৈ পৰে এতিয়া চাওক অন্য এক্সাম্পলটো আমি ক'ব পাৰো যে তেওঁ মোক সহায় কৰা নাছিল আৰু নকৰেও তেওঁ মোক সহায় কৰা নাছিল অতীতত সহায় কৰা নাছিল আৰু নকৰেও ভৱিষ্যতলৈও নকৰে সো দুইটা স্টেটমেন্টে নেগেটিভ কিন্তু এটা পাষ্ট ইনডিফিনিট এটা ফিউচাৰ ইনডিফিনিট সো এনেকুৱা ক্ষেত্ৰত আমি প্ৰথম যিটো বাক্য পালো তেওঁ মোক সহায় কৰা নাছিল হেই দেখো প্ৰথমতে ট্ৰান্সলেট কৰক আপুনি ক'ব যে he didn't help me আৰু পিছৰ দখই কি কৈছে আৰু নকৰেও ভৱিষ্যতেও নকৰে সো তেনেকুৱা ক্ষেত্ৰত আপুনি ব্যৱহাৰ কৰিব nor ভৱিষ্যতৰ কাৰণে আপুনি will ব্যৱহাৰ কৰিব তেতিয়া আপুনি ক'ব nor will he সো আমি কমপ্লিট সেন্টেন্সটো ক'ব পাৰো যে he didn't help me nor will he didn't help me nor will he মানে তেওঁ সহায়ও কৰা নাছিল আৰু নকৰেও অন্য এটা উদাহৰণ চাওক আমি ক'ব পাৰো যে তাই মিটিংলৈ নাযায় আৰু ময়ো নাযাওঁ তাই মিটিংলৈ নাযায় আৰু ময়ো নাযাওঁ দুইটা নেগেটিভ স্টেটমেন্ট সো প্ৰথমতে আপুনি ট্ৰান্সলেট কৰক তাই মিটিংলৈ নাযায় তেতিয়া আপুনি ক'ব লাগিব she is not going to meeting আপুনি ক'ব পাৰে তাৰ পিছত ক'ব nor পিছত আমাক লাগিব be verb বা helping verb সো আমি কম she is not going to meeting nor am I So our complete sentence to hold she is not going to meeting nor am I. Aru moyu
নাযাওঁ সো এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰোঁ এটা উদাহৰণ আমি ক'ব পাৰোঁ যে তেওঁ চাকৰিটো এৰিও দিয়া নাছিল তেওঁক উলিয়াইও দিয়া নাছিল সো এই বাক্যটো চাওক তেওঁ চাকৰিটো এৰিও দিয়া নাছিল আৰু তেওঁক উলিয়াইও দিয়া নাছিল এই বাক্যটো দুইটা নেগেটিভ ষ্টেটমেন্ট সো প্ৰথমতে আমি ফাৰ্স্ট নেগেটিভ ষ্টেটমেন্টটো ট্ৰান্সলেট কৰিম তেতিয়া আমি কম he didn't quit the job মানে ফাৰ্স্ট ষ্টেটমেন্টটো হ'ল তেওঁ চাকৰিটো এৰি দিয়া নাছিল বা চাকৰিটোৰ পৰা ওলাই যোৱা নাছিল আৰু সেকেন্ড ষ্টেটমেন্টটো হ'ল তেওঁক উলিয়াইও দিয়া হোৱা নাছিল সো এটো সেকেন্ড ষ্টেটমেন্টটো প্যাসিভ ভয়েসত আছে তেতিয়া আমি কম nor was he fired so আমাৰ কমপ্লিট সেন্টেন্সটো হ'ল he didn't quit the job nor was he fired এনেদৰে আমি nor ইংৰাজী বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া আপোনালোকে স্ক্ৰিনত এটা বাক্য দেখিছে বাক্যটোত লিখা আছে যে হি কাম কৰা নাছিল আৰু নকৰেও হি কাম কৰা নাছিল আৰু নকৰেও এই বাক্যটো আপোনালোকে ইংৰাজীলৈ ট্ৰান্সলেচন কৰক আৰু মোৰ কমেন্ট বক্সত কমেন্ট কৰক মই আপোনালোকৰ কমেন্টখিনি ডেফিনেটলি চেক কৰিম আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে nor আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰোঁ আৰু আপোনালোকেও এনে ধৰণৰ বিভিন্ন বাক্য ঘৰতে বনাই প্ৰেক্টিস কৰিবলৈ যত্ন কৰক যাতে আপোনালোকৰ বাবে nor কনসেপ্টটো সহজ হৈ পৰে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু টাইম মতে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও